জীৱনৰ পৰা এবাৰ মোক আঁতৰাই পঠোৱাচোন আৰু তাৰপিছত মাইনাৰ লগত সময় পাৰ কৰিবলৈ লোৱাচোন মাইনাৰ লগত কথা পাতিবলৈ লোৱাচোন চাবা তুমি মাইনাক বহুত ভাল পাই পেলাইছা আৰু মোক পাহৰি পেলাব পাৰিবা তেতিয়া

আৰু

অনুপমৰ পিছতে আহিছিলোঁ তোৰ ওচৰলৈ কিন্তু মই তহঁতৰ সকলোবোৰ কথা শুনিলোঁ মই মই জনা নাছিলোঁ তই অনুপমক ভাল পাওঁ বুলি সেইবাবে মোৰ অনুপমক ভাল লাগি গৈছিল হয়তো আৰু এতিয়া মই যিহেতু জানিলোঁৱেই অনুপমে তোক ভাল পায় আৰু তইও অনুপমক ভাল পাওঁ তেতিয়াহ'লে আৰু মই এইবোৰ কথা ভাবি কি লাভ শুন মই ইমান স্বাৰ্থপৰ নহয় অ নেইনা তোৰ সুখ কাঢ়ি মোৰ জীৱন সুখী নকৰোঁ মই মাইনা তই বুজিবলৈ চেষ্টা কৰ নেইনা তোৰ ভাল পোৱা মই কিয় কাহি আনিম বাৰু

তহঁতে এইবোৰ কি কৰিলি মই একোৱে বুজি পোৱা নাইকিয়া মানে শুন মোক তই বহুত মৰম কৰ বহুত ভাল পাওঁ কিন্তু কোনোদিন তই মোক কোৱা নাইকিয়া মোক যে তই বহুত ভাল পাওঁ মানে চাইনাক লৈয়ে তই বিজি থাক মোৰ এনেকুৱা অনুভৱ হয় কেতিয়াবা তই চাইনাকে বেছি ভাল পাওঁ মোক ইমান ভালেই নাপাওঁ আৰু আনফালে অনুপমে ভাবে তই অনুপমক ভালেই নাপাওঁ কাৰণ খোলা খোলিকে আজিলৈকে অনুপমক ভাল পাওঁ বুলি তই কোৱাই নাছিলি এইবোৰ আমাৰ দুয়োটাই প্লেন আছিল যাতে তোৰ মুখৰ পৰা ভাল পোৱা শব্দটো শুনে অনুপমে অনুপমক ভাল পাওঁ বুলি যাতে তই খোলাকৈ ক আৰু আনফালে তোৰ নিজৰ ভণ্টি মাইনাৰ বাবে তই কি কৰিব পাৰ মাইনাক তই কিমান ভাল পাওঁ সেইটো মই জুখি চালো অ তহঁতে এইবোৰ সঁচাকৈ কৈছনে

শুনিছনে মইতো কিবা এটা কৈ আছো নে না একো নুশুনো তহঁতৰ কথা মই নামাকিবি মোক মাইনা আৰে মৰমবোৰ বুজিবৰ বাবেহে তেনেকুৱা কৰিছিলো তহঁতৰ প্ৰতি থকা মোৰ মৰমবোৰৰ তহঁতে পৰীক্ষা ললি হা তাতেনো কি হ'ল তোৰ কি হল সিমান মই দুখ পাইছিলো অন্তৰত তই জানো জান এফালে ভয় লাগিছিল তোক কি জানি অনুপমে ভাল নাপাব আৰু আনফালে তই কি অনুপমক নাপালে কি হবি এনেকুৱাবোৰ বহু কথা মনলৈ আহিছিল হে ভগৱান এই প্ৰেম চেম এই কাৰোবাৰবোৰ মোৰ দ্বাৰা নহ'ব তই এনেই ইমান টেনশ্যন নল'বি মোৰ কাকো ভাল নালাগে আৰু মই এইবোৰ জামালাত সোমাবলৈ নিবিচাৰো অ আজীৱন আপুনি মানে চিৰকুমাৰী হৈয়ে থাকিব সেইবোৰ পিছৰ কথা এতিয়াই মই সেইবোৰ জামালাত নোসোমাওঁ ইমান পেনপেনীয়া কাৰোবাৰ মোৰ দ্বাৰা নহ'ব তোৰ দ্বাৰাহে এইবোৰ সম্ভৱ সেইজনী তহঁতে একো বুজি নাপাওঁ মোৰ মোৰ মৰম ভাল পোৱাবোৰৰ লগত তহঁতে পৰীক্ষা লৈছ হা এটা অনুপম আৰু আন এজনী তই ইমানখিনি নাটক কৰিব পাৰিলি তহঁতে ন আমাৰ সহজ সৰল নীনাজনী আমাৰ নাটকত পুতলা নচাদী নাছিল বৰ চখ পাইছ এতিয়া মোৰ জ্বৰ উঠি গ'ল তহঁতে এতিয়া শান্তি পাইছ সেইদিনাখনিয়ে মোক শৈকা দিব নোৱাৰিলি মোৰ গা বেয়া হোৱা দিনা তোকনো জ্বৰ উঠাবলৈ কোনে কৈছিলে এইবোৰ টেনশ্যনত আৰু তোক বেজি ল'বলৈ পাপাই লগ ধৰিছিল নহয় কিয় নগ'লি মই যে সিদিনা বিৰিৰত ভয় খাইছিলো তোৰ তেনেকুৱা হা দেখি সাৰু বোলো বেছি দি দিলে পিছত সঁচা গম পাবি তেতিয়া কি হব সেনেকে ভয় খাই গৈছিলো হ'ব আপোনাৰ সেই লেকচাৰবোৰ এতিয়া সমাপ্ত কৰক অ নেনা তোৰ মোৰ প্ৰতি থকা মৰমবোৰ কমাই নিদিবি আকৌ আগলৈকো দেই তই যদি বিয়া হৈ অনুপমলৈ গুচিও যা তাৰ পিছতো মোক পাহৰি নাযাবি কিন্তু নিজৰ ভনীয়েকক কোনোবাই পাহৰিব পাৰি নেকি কি যে অদ্ভুত কথাবোৰ ক নহয় তই মোকো নাপাহৰিবা আকৌ তোমালোকে অপুনিও আবিৰ্ভাৱ হ'লহি মানে পেঞ্চালি তুমি বৰ কৰা মোক মাইনাবা হ'ব দে তোকনো কোনে পাহৰিব বাৰু তই আমাৰ ঘৰখনৰ একেবাৰে কণমানিজনী তোক কোনোবাই পাহৰিব পাৰে নেকি অ আও আজিকালি মাইনাবায়েও মোক বহুত মৰম কৰে দেই তোৰ প্ৰতি মোৰ অজস্ৰ মৰম আছে কিন্তু মই মৰমবোৰ প্ৰকাশ নকৰোঁ তোৰ কিছুমান কথা যে মোৰ তাম খং উঠে সেইবাবে থাকোঁ তাতে তই সহ্য নকৰ সমানে সমানে মোৰ লগত কাজিয়ে কৰ তই মোৰকৈ সৰু তইতো সহ্য কৰিব পাৰ ন হাজাৰ পাৰ গালি পাৰিলো মই একো নকওঁ আৰু শুনি থাকিম সময় আহিলেহে গম পাম তুমি কিমানলৈ সহ্য কৰিব পাৰা তোমাৰ দৰে সহ্য কৰা গুণ ইমান আমাৰ দুজনী নাই কিন্তু অলপ চেষ্টা কৰিম দিয়া কাৰণ মাহঁতৰ সংস্কাৰত ডাঙৰ হৈছে নহয় মাহঁতে বেয়া সংস্কাৰ দিয়ে নাই এতিয়ালৈকে চাইনাও আজিকালি বৰ ডাঙৰ ডাঙৰ কথা টিভি চিৰিয়েল চাই নহয় টিভি চিৰিয়েলৰ পৰা এইবোৰ শিকিছে আৰু অলপ অলপ কথা ক'বলৈ ন চাইনা অকল জোকাৰিয়ে থাকা না কোৱা না মোৰ কালি বাৰ্থডে পাৰ্টিটোত গৈ বহুত ভাল লাগিলে মোৰ এইবাৰ বাৰ্থডে' পাৰ্টিও তেনেকৈ পাতিব লাগিব তোমালোকে পাপাক ক'বাচোন মোৰো মন যায় এনেকৈ মোৰ বাৰ্থডে' পাৰ্টি ডাঙৰকৈ পাতিব চাইনা আমাৰ ইমানবোৰ টকা নাই নহয় আমাৰ পাপাৰ অকলশৰীয়া উপাৰ্জনহে ইমানবোৰ টকা নাই নহয় যাৰ বাবে আমি ইমান ডাঙৰকৈ বাৰ্থডে' পাতিম কিন্তু মোৰ তেনেকৈ বাৰ্থডে' পাতিবৰ মন আছে চাইনা সেইটো বাৰ্থডে' পাৰ্টি ধনী ঘৰৰ বিলাসী বিয়াৰ দৰে আমি সেইটো বাৰ্থডে' পাৰ্টি পাতিব নোৱাৰিম ন আমাৰ ইমানবোৰ টকা পইচা নাই নহয় মা পাপাৰ তাক লৈ অলপ টেনশ্যন আৰু আমি ছোৱালীখিনি যদি ইমান খৰচী হলে মা পাপাৰ বুজা হৈ পৰিমচোন চাই না হ'ব তোমালোকে মোৰ মনৰ কথাটোকে বুজি নোপোৱা মোৰ বাৰ্থডে পাৰ্টিটো ডাঙৰকৈ পাতিবলৈও তোমালোকে মন নকৰা যদি তোমালোকে ক'লা হেতেন বছেৰেকৰ মূৰত এবাৰহে কিমান বছৰৰ মূৰত মোৰ বাৰ্থডে' পাৰ্টি এনেকৈ পাতিব কৈছো মইতো কোৱাই নাই মোৰ বাৰ্থডে পাৰ্টি ডাঙৰকৈ পাতিবলৈ এইবাৰ এইবছৰ নহ'লেও বাৰ্থডে পাৰ্টি তোমালোকে নিবিচাৰা মোৰ বাৰ্থডে পাৰ্টি ডাঙৰকৈ পতাটো চাইনা তই এতিয়া পঢ়াৰ টেবুললৈ যাচোন হ'ব চাইনা কোনোবা নহয় কোনোবা এবছৰ তোমাৰ বাৰ্থডে পাৰ্টি তেনেকৈ পাতিম বাৰু তুমি আকৌ এইবছৰে পাতিব লাগিব বুলি কৈছা বুলিহে ভাবিছিলোঁ হ'ব এতিয়া পঢ়াৰ টেবুললৈ যোৱা

আমি তিনিওজনীয়ে তিনিওজনীকে প্ৰমিচ কৰোঁ আমি কেতিয়াও মা পাপাৰ বোজা নহওঁ আমি কন্যা সন্তান বুলি মাহঁতৰ বুজা নহওঁ যাতে আমাক লৈ মাহঁতে গৌৰৱ কৰক ল'ৰা নাই বুলি যাতে মাহঁতে কেতিয়াও ল'ৰাৰ অভাৱেই অনুভৱ নকৰক আমাক লৈ সুখী হৈ থাকক সদায়